নমস্কার সকলোকে স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। এটা বিশেষ আপডেট লৈ আপোনালোকৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ। মোৰ যি ইয়াৰ আগৰসমূহ মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, ভিডিঅ'সমূহ আপোনালোকে বহুতে মোক সুধি আছে দাদা ফৰ্ষ্ট বেটেলিয়নটো কেতিয়াকৈ ল'ব, কেতিয়াকৈ নটিফিকেশ্যন আহিব আৰু কিমান পোষ্ট ওলাব, ইত্যাদি অনেকসমূহ প্ৰশ্ন আপোনালোকে মোক পৰা জানিব বিচাৰিছে, কিছুমানে হোৱাটছএপো কৰিছে। গতিকে সেইসমূহ খবৰ লৈ মই আপোনালোকক পুনৰবাৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ একেলগে চাব বুলি। মই এটা ফেচবুকত আপডেট দিছিলোঁ যে অসম ফৰেষ্ট বেটেলিয়নৰ এটা নতুন ভাল খবৰ আহিছে খুব কম দিনৰ ভিতৰতে বুলি এটা আপডেট দিছিলোঁ। সেই আপডেটৰ ওপৰত নিৰ্ভৰ কৰি মই এটা বক্তব্য ৰাখিব বিচাৰিছোঁ যে যিটো আপডেট দিছিলোঁ সেই আপডেটটো হ'ল আমাৰ অসম ফৰেষ্ট বেটেলিয়নৰ যিসমূহ ভেকেঞ্চি পোষ্ট আছে, ভেকেঞ্চি পোষ্টৰ এগেইনষ্টে আপোনালোকৰ ওচৰত এটা এডভাৰ্টাইজমেণ্ট ওলোৱাৰ কথা আছিলে। আৰু সেই ভেকেঞ্চি পোষ্টসমূহ ওলোৱাৰ পিছতে আপোনালোকৰ যি নতুন ফৰেষ্ট বেটেলিয়নটোৰ যিটো কথা কৈছিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী, সেইটো ওলোৱাৰ কথা আছিলে। গতিকে সেইটো হোৱাৰ আগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে শুক্ৰজাৰ কেবিনেট মিটিঙত কিছুমান বক্তব্য ৰাখিছিলে 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ ওপৰত। তাৰে এটা মই স্ক্ৰিপ্ট আপোনালোকৰ ওচৰত দেখাব বিচাৰিছোঁ আৰু সেই স্ক্ৰিপ্টটো আপোনালোকৰ চোৱাৰ পিছতে গম পাব যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কি বুলি কৈছিল। কেবিনেটত আলোচনা হয় আৰু বাকী খালী থকা পদসমূহ পূৰণৰ বাবেও আমি আৰু এটা 10,000 পোষ্টৰ এডভাৰ্টাইজ দিবৰ কাৰণে আমি প্ৰস্তুতি কৰিছোঁ। এইবাৰ বিশেষকৈ এই 10,000 পোষ্টত APDCLৰে 5,000 পোষ্ট থাকিব। এটা নতুন ফৰেষ্ট বেটেলিয়নো আমি গঠন কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ, অৰ্থাৎ 12 তাৰিখে এটা নিযুক্তি হ'ব, 30,000ৰ ফলাফল বাবে আমি অপেক্ষা কৰিম আৰু এই অপেক্ষা কৰি থাকোঁতে আৰু 10,000ৰ এডভাৰ্টাইজ ওলাব। এই পৰিকল্পনাটো আজি কেবিনেটত আলোচনা কৰা হয় যাতে আমি 1,00,000 নিযুক্তিৰ দিশত আগুৱাব পাৰোঁ। গতিকে ভিডিঅ'টো আপোনালোকে গম পালে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কি বুলি বক্তব্য ৰাখিছিলে, যে তেখেতে কোৱা নাছিল নৱেম্বৰতে বা ডিচেম্বৰতে নিযুক্তি প্ৰক্ৰিয়া হ'ব অসম ফৰেষ্ট বেটেলিয়নটো। তেখেতে কৈছিল যে 10,000 পোষ্ট নতুনকৈ ওলাব আৰু এই 10,000 পোষ্ট 5,000 পোষ্ট অকল APDCLৰ হ'ব আৰু এটা নতুনকৈ ফৰেষ্ট বেটেলিয়ন গঠন কৰা হ'ব। গতিকে ফৰেষ্ট বেটেলিয়নটোৰ কেতিয়াকৈ ওলাব কি কথা তেখেতে কোৱা নাছিলে। আৰু তাৰ মাজতে মই আপোনালোকক কওঁ, মই এটা আপডেট দিছিলোঁ যে খুব ভাল খবৰ এটা আছে যে আপোনালোকৰ অসম ফৰেষ্ট বেটেলিয়নৰ নটিফিকেশ্যন আহিব বুলি। গতিকে সেইটো ওপৰত মই এটা বক্তব্য ৰাখিব বিচাৰিছোঁ যে আমাৰ যি অসম ফৰেষ্ট বেটেলিয়ন আছে এই অসম ফৰেষ্ট বেটেলিয়নটোৰ এটা ভেকেঞ্চি পোষ্ট ওলোৱাৰ কথা আছিলে অক্টোবৰ মাহতে। আৰু আমাৰ যিহেতু আপোনালোকে জানে যে অসম ফৰেষ্ট বেটেলিয়ন দুটা আছে, সেই দুটা অসম ফৰেষ্ট বেটেলিয়নৰে এটা আছে আমাৰ গুৱাহাটী বশিষ্ঠ আৰু আনটো আমাৰ জখলাবন্ধাত। গতিকে তাৰ যিসমূহ ভেকেঞ্চি আছে সেই ভেকেঞ্চিসমূহৰ নতুনকৈ নিযুক্তি ফিল আপ হ'বৰ কাৰণে এটা নটিফিকেশ্যন অহা কথা আছিলে, সেইটোৰ ওপৰত মই আপোনালোকৰ বক্তব্য ৰাখিছিলোঁ। আৰু সেইটো মই পিছত খবৰ কৰিলোঁ আমাৰ যি অন্য ভ্ৰমণ আছে গুৱাহাটী পাঞ্জাবাৰীত, সেই অন্য ভ্ৰমণৰ লগত মই যোগাযোগ কৰি গম পালোঁ যে আমাৰ যি ভেকেঞ্চি পোষ্ট আছে ভেকেঞ্চি পোষ্ট এতিয়া সদ্যহতে নহয়, যি আৰু সেই যদিও হয় সেই হ'লেও মানে কি যি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ ৰিজাল্টৰ পিছতহে আমাৰ যি অসম ফৰেষ্ট বেটেলিয়ন হ'ব তাৰ আপোনালোকৰ নটিফিকেশ্যন আহিব বা এডভাৰ্টাইজমেণ্ট ওলাব। এটা এইখিনিতে কথাটো কওঁ যে কেতিয়াকৈ ওলাব, এতিয়া কেতিয়াকৈ ওলাব মানে কি এতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ইতিমধ্যে কৈ গৈছে যে আমাৰ যি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ ৰিটুন টেষ্ট হৈ গৈছে, সেই ৰিটুন টেষ্টৰ পিছতে ইতিমধ্যে আপোনালোকে গম পায় যে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ ইতিমধ্যে ৰিজাল্ট আউট হ'লে আৰু থাৰ্ড গ্ৰেড আছে, গতিকে থাৰ্ড গ্ৰেডৰ আৰু ৰিজাল্ট দিয়াৰ পিছতে আপোনালোকে এটা ভাল খবৰ আহিব ইয়াৰ আপোনালোকে নিশ্চিত থাকক। গতিকে আপোনালোকে ইয়াৰ যিসমূহ তৈয়াৰী আছে তৈয়াৰীসমূহ আপোনালোকে কৰি থাকক, প্ৰেক্টিছসমূহ ভালকৈ কৰি থাকক, আপোনালোকৰ খুব ভাল খবৰ হ'ব যে নতুনকৈ যি ফৰেষ্ট বেটেলিয়ন হ'ব সেই ফৰেষ্ট বেটেলিয়নটো মোৰ যিমান দূৰ সম্ভৱ ডিচেম্বৰৰ মাহতে আপোনালোকৰ নটিফিকেশ্যন আহি যাব। গতিকে ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, এইখিনি কথা মই আপোনাৰ আগত পুনৰবাৰ আৰু ক'বলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো বুজি পালে কথাখিনি, আৰু যদি কিবা অসুবিধা থাকে মোক কমেণ্ট কৰি জনাব পাৰিব, মই আপোনালোকৰ আনচাৰসমূহ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।